মোক ক্ষমা কৰি দিব আপুনি। কেৱল আপোনাৰ জীৱন বচোৱাৰ বাবেহে মই বিয়া হ'ম কৈছিলোঁ। সেয়ে কথা দিওঁ, আজীৱন মই আপোনাৰ ঢাল হৈ আপোনালৈ আহিবলগীয়া বিপদক মই আগভেটি ধৰি মই নিজেই বিপদৰ সন্মুখীন হ'ম। আজিৰ পৰা আপোনাৰ দুখ মোৰ দুখ, আপোনাৰ দায়িত্ব মোৰ দায়িত্ব। আপুনি মোক আপোনাৰ সুখৰ লগৰী নকৰিলেও মোৰ সুখৰ লগৰী কেৱল আপুনিয়ে হ'ব। আজিৰ পৰা মই মোৰ জীৱন আপোনাৰ নামত উচৰ্গা কৰিলোঁ।